অনুপ চেতিয়াই যদিহে এনেকুৱা বক্তব্য প্ৰকাশ কৰিছে তেতিয়াহ'লে তেখেত নিশ্চয় আদৰ্শগতভাৱে সম্পূৰ্ণৰূপে লক্ষ্যভ্ৰষ্ট হৈ পৰিছে। যি অসম গণ পৰিষদ দলে আমাৰ গোটেই জাতিটোক বিশ্বাসঘাতকতা কৰিলে, যি অসম গণ পৰিষদ দল বিদেশী খেদিবৰ কাৰণে জন্ম হৈছিলে, অথচ কা যেতিয়া আহিলে অসমলৈ যেতিয়া হিন্দু বাংলাদেশী আনিম বুলি সিদ্ধান্ত ল'লে তেতিয়া কাৰ পক্ষত সংসদত ভোট দিছিলে? অসম গণ পৰিষদে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা যেতিয়া কৰ্তন কৰি দিলে তাৰ বিৰুদ্ধে এটা শব্দ প্ৰকাশ কৰিব নোৱাৰিলে অসম গণ পৰিষদে। অসমৰ NEIIPP যিখন আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে বিশেষ ঔদ্যোগিক নীতি আছিলে সেইখন যেতিয়া কেন্দ্ৰীয় চৰকাৰে নাকচ কৰি দিলে তাৰ বিৰুদ্ধে এটাও শব্দ ক'ব নোৱাৰিলে অসম গণ পৰিষদে। APSCৰ পৰা যেতিয়া অসমীয়া কাকতখন নাইকিয়া কৰি দিলে তাৰ বিৰুদ্ধে এটা শব্দ ক'বলৈ সক্ষম নহ'ল অসম গণ পৰিষদ। যেতিয়া পঞ্চম শ্ৰেণীৰ পৰা যেতিয়া ইংৰাজী মাধ্যম কৰিব খুজিলে চৰকাৰে তাৰ বিৰুদ্ধে এটা শব্দ ক'বৰ কাৰণে সক্ষম নহ'ল আৰু তাৰ বিৰুদ্ধে ভেটো দিবৰ কাৰণে সক্ষম নহ'ল অসম গণ পৰিষদ। অৰ্থাৎ BJPৰ লগত যি সময়ত আছে সেই সময়ত অসম গণ পৰিষদৰ ইতিহাসটো হ'ল আত্মসমৰ্পণৰ ইতিহাস, অসমীয়া জাতিক বিশ্বাসঘাতকতাৰ ইতিহাস। আৰু সেই বিশ্বাসঘাতক অসম গণ পৰিষদৰ লগত যদি ৰাইজৰ দলক চামিল হোৱাৰ কথা কৈছে তেতিয়াহ'লে নিশ্চিতভাৱে এইটো বুজিব লাগিব এইটো অনুপ চেতিয়াৰ দিল্লীৰ ওচৰত, RSSৰ ওচৰত, হিন্দুত্ববাদীসকলৰ ওচৰত আৰু বিশেষভাৱে ফেচিবাদী BJPৰ ওচৰত আচলতে এইটো আত্মসমৰ্পণৰ বাহিৰে আন একো নহয়। গতিকে অনুপ চেতিয়া ডাঙৰীয়াৰ আদৰ্শগত যিটো দেউলীয়াপনা, আদৰ্শগত তেখেতৰ যিটো বিশ্বাসঘাতকতা, আদৰ্শগত তেখেতৰ যিটো নিজে স্খলিত হোৱাৰ যিটো অৱস্থা সেই অৱস্থাটোৱে ইয়াতে প্ৰতিপন্ন হৈছে। কোনো পধ্যে কেতিয়াও ৰাইজৰ দল কেতিয়াও কোনো পধ্যে অসম গণ পৰিষদৰ লগত যোৱাৰ প্ৰশ্নটো ৰাইজৰ দলৰ শেষৰজন কৰ্মীয়েও কেতিয়াও সপোনতো ভাবিব নোৱাৰে কাৰণ অসম গণ পৰিষদ হ'ল বিশ্বাসঘাতক এটা আঞ্চলিকতাবাদী দল, বিশ্বাসঘাতক এটা আঞ্চলিক দল, বিশ্বাসঘাতক যি অসমীয়া জাতিক বিত্ৰী কৰিছে, অসমীয়া জাতিৰ বিশ্বাসঘাতকতা কৰিছে, অসমীয়া জাতিৰ বিপক্ষে গৈ কেন্দ্ৰৰ ওচৰত নিজকে আত্মসমৰ্পণ কৰিছে। আৰু প্ৰত্যেকটো ক্ষেত্ৰতে যেতিয়া অসম বিৰোধী সিদ্ধান্ত নৰেন্দ্ৰ মোদী চৰকাৰে গ্ৰহণ কৰিছে, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে গ্ৰহণ কৰিছে, অসম গণ পৰিষদে সদায় অসমৰ বিৰুদ্ধে অৱস্থান গ্ৰহণ কৰি সদায় কেন্দ্ৰীয় চৰকাৰৰ লগত বা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ লগত আছে। গতিকে নিশ্চিতভাৱে আমি অনুপ চেতিয়া ডাঙৰীয়া এনেকুৱা বক্তব্যক আমাৰ প্ৰতি অপমানজনক বুলি আমি গণ্য কৰিছোঁ আৰু আশা কৰোঁ যে অনুপ চেতিয়া ডাঙৰে মিনিমাম মতাদৰ্শগত কথাবিলাক ৰক্ষা কৰিব। ইমান দিন অস্ত ধৰি অহা মানুহে যদি মিনিমাম মতাদৰ্শগত অৱস্থান এটা গ্ৰহণ কৰি ৰাখিব নোৱাৰে তেতিয়াহ'লে এইটো দুৰ্ভাগ্যজনক, জাতিটোৰ কাৰণে দুৰ্ভাগ্যজনক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।